নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক পুনৰ স্বাগতম জনাইছো আমাৰ নতুন ইউটিউব চেনেললৈ, যিটোৰ নাম হল টেকনিকেল বাতৰি। মই ইমতিয়াজ ৰহমান। মই নাছিৰ হোছেন। বলক আমি পুনৰবাৰ আগুৱাই যাওঁ। আপোনালোকে জানেনে 1973 চনত প্ৰথমটো ফোন কল হৈছিলে? কেভিন কুপাৰ, যিজন হল মটৰলা ইনভেণ্টৰ, তেখেতে প্ৰথমটো ফোন কল কৰিছিলে। এই কথাটো যুক্তি লৈ বলক আজি টেকনিকেল বাতৰি আৰম্ভ কৰোঁ। ভিডিঅ' কলিঙৰ কথাটো মই বেলেগকৈ ক'ব নালাগে, চবেই ভাল পায় কৰি। ভইচ কলতকৈ ভিডিঅ' কলে কৰে আজিকালি মানুহে। সকলো ছ'চিয়েল মিডিয়া প্লেটফৰ্মত, হোৱাটছএপ, ফেচবুক, ইনষ্টাগ্ৰাম, চবতে ভিডিঅ' কলিং ফিচাৰটো আনি দিছে। ইয়াৰ চাহিদা প্ৰচুৰ পৰিমাণে বাঢ়িবও ধৰিছে। এই ক্ষেত্ৰত মাইক্ৰ'ছফ্টে আৰু এটা নতুন পেটেণ্ট দাঙি ধৰিছে, যিটো হৈছে থ্ৰী ৱে ভিডিঅ' কলিং। থ্ৰী ৱে ভিডিঅ' কলিং মানে আগে পাছে আৰু ছাইড ৱেত তিনিওটা ছাইডে আমি ভিডিঅ' কলিং কৰি থাকোঁতে দেখা পাম। এইটো অকল নকিয়াৰ বুথি ফিচাৰটোৰ কথা কোৱা নাই, য'ত ফ্ৰণ্ট কেমেৰা আৰু ৰিয়াৰ কেমেৰা একেলগে ইউজ হয়। এইটো হৈছে থ্ৰী ৱে ভিডিঅ' কলিং, মানে তিনিটা ছাইডে, মানে তিনিটা ৰাউণ্ড আপতে মানুহটোক দেখা পোৱা যাব। কোম্পানীৰ কথাটো সকলোৱে জানে। এই কোম্পানীটো এসময় স্মাৰ্টফোনৰ মাৰ্কেটত অতি ভাল ফোন উলিয়াইছিল, কিন্তু বৰ্তমান দেখা যায় যে এই কোম্পানীটোৰ চাহিদা লাহে লাহে কমি আহিছে। ইয়াৰ মুখ্য কাৰণ হৈছে এই ফোনটোৰ প্ৰচেচাৰ, অৰ্থাৎ ভাল প্ৰচেচাৰ নিদিয়াৰ বাবে ইয়াক গ্ৰাহকৰ সংখ্যা কমি গ'ল। কিন্তু লেনভ' এতিয়া কোৱালকম স্নেপড্ৰেগন 855 প্ৰচেচৰ এটা নতুন ফোনৰ টিজাৰ মুকলি কৰিছে, যিটো সমলি এটা নতুন প্ৰচেচৰ। যদি সঁচাকৈ এই প্ৰচেচৰটো দিব পৰা হয়, তেন্তে লেনভ'ই আগৰ চাহিদা কিছু পৰিমাণে ঘূৰাই পাব বুলি শুনা পোৱা গৈছে। আৰু লগতে শুনা পোৱা গৈছে যে এই ফোনটোত হেনো 5G সেৱা মুকলিও কৰা হ'ব। 5 মমিনোমিটাৰ মানে প্ৰেচাৰ জোখা মিটাৰ, যাৰ কথা সকলোৱে জানে, য'ত ডক্টৰে ইজিলি আমাক প্ৰেচাৰ জুখি দিয়ে। কিন্তু আজিকালি দেখা গৈছে যে মোবাইলত বহুত এপছ আছে যি প্ৰেচাৰ জুখিব পাৰে বুলি স্বীকৃতি দিয়ে, কিন্তু সকলোবোৰ মিছা। বন্ধুসকল, সেইবোৰ বিশ্বাস কেতিয়াও নকৰিব। সেইকাৰণে মাইক্ৰ'ছফ্ট কোম্পানীয়ে এনেকুৱা এটা পেটেণ্ট দিছে, য'ত এযোৰ চশমাই অপ্টিকেল পালছ চেন্সৰ দ্বাৰা 3-axis ইনাৰ্চিয়েল চেন্সৰ এণ্ড প্ৰচেচৰ সহায়ত চশমাৰ ফ্ৰেমৰ সহায়ত একুৰেট, মানে উচিত ব্লাড প্ৰেচাৰ বা ৰক্তচাপ মাপিব পাৰিব। চাওঁচোন মাইক্ৰ'ছফ্টে কিমান দূৰ আগবাঢ়ে। চন্দ্ৰয়ান অভিযানৰ কথাটো জানি, যিটো ISRO অৰ্থাৎ ISRO মানে ভাৰতীয় মহাকাশ গৱেষণা কেন্দ্ৰৰ এটা ডাঙৰ সফলতা, যাৰ বাবে সমগ্ৰ ভাৰতবাসীয়ে নিজকে গৌৰৱ অনুভৱ কৰিব পাৰে। ঠিক তেনেকৈ 4,000 কোটি টকীয়া এটা প্ৰপ'জেল আহিছে আমাৰ প্ৰধানমন্ত্ৰীলৈ, য'ত প্ৰাণীজগতৰ কিছু গৱেষণা কৰাৰ প্ৰস্তাৱ আহিছে। ইউনিয়ন আৰ্ট ছায়েন্স ইনষ্টিটিউট একমত হৈ ডীপ অ'চিয়ান মিছন নামৰ এটা ব্লু প্ৰিণ্ট উলিয়াইছে এই শুকুবাৰে। তাত তেওঁলোকে পানীত থকা লোহা, নিকেল, কোবাল্ট, মেগনেজিন, মেংগানিজ আদিৰ পৰা বায়'লাইফলৈকৈ গৱেষণা কৰাৰ প্ৰস্তাৱ আনিছে। PMO মানে আমাৰ প্ৰধানমন্ত্ৰীয়ে এই প্ৰস্তাৱৰ ওপৰত এতিয়ালৈকে একো মন্তব্য দিয়া নাই। যদি সঁচাকৈ এয়া হয়, তেতিয়া হয়তো ই ভাৰতৰ কাৰণে এটা ডাঙৰ সুখবৰ হৈ পৰিব। এলন মাস্ক, এই মানুহজনৰ কথা নক'লেই নহয়। এইজনা SpaceX কোম্পানী কৰ্তা ধৰ্তাই আৰু এক প্ৰযুক্তিবিদ প্ৰকল্প হাতত লৈছে, পুৰণা বেয়া ৰকেটত নতুন নাম দি ব্যৱহাৰ কৰা যোগ্য কৰি তোলা। আৰু ইমানেই নহয়, এই ৰকেট বহুবাৰ ব্যৱহাৰ কৰাৰ চিন্তা কৰি আছে। Falcon 9 নামৰ ৰকেট এটা এবাৰ ব্যৱহাৰ কৰা হৈছিল। এতিয়া আকৌ সেই Falcon 9 ৰকেটত ইৰিডিয়াম পদাৰ্থটো পৃথিৱী অৰ্বিটৰ পৰা বহু দূৰ পঠিয়াব বুলি কৈছে। ইৰিডিয়াম পদাৰ্থটো আমি পিৰিয়ডিক টেবুলত সকলোৱে দেখা পাইছোঁ। ইয়াৰ এটমিক মাছ হৈছে 77, অৰ্থাৎ 77। আগষ্টৰ 7 তাৰিখে ৰাতিপুৱা 1:18 বজাত নান্দেনবাগ এয়াৰবেছৰ পৰা এই ৰকেট পঠোৱা হ'ব। মইতো আগষ্টৰ 7 তাৰিখে ইউটিউবত 1 বজাৰ পৰা ৰখি থাকিম, SpaceX লাইভ চাই থাকিম, কেতিয়া লঞ্চ দিয়ে লাগি আছে। চাওঁচোন এলন মাস্কৰ এই লাইভ লঞ্চটো সফল হয় নে নহয়। ফেচবুক, হোৱাটছআপ আদিত আজিকালি সকলোৱে ষ্টৰি দিয়ে, কিন্তু শুনা পোৱা গৈছে যে আন আন ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ নিচিনাকৈ ইউটিউবতো এতিয়া ষ্টৰি দিব পৰা যাব। এই আপডেট অতি সোনকালে ইউটিউবত দেখা পোৱা যাব। চ' ৰাইজ, সাজুনে ইউটিউব ষ্টৰি দিবলৈ? আমি সকলোৱে গুগল প্লে ষ্ট'ৰৰ পৰা বহুত এপছ ডাউনলোড কৰোঁ। ক'বলৈ গ'লে আমাৰ দৈনন্দিন জীৱন গোটেই এপছৰে ভৰা। ফেচবুকৰ পৰা হোৱাটছএপলৈকে সকলোবোৰ এপছ আমি সদায় ইউজ কৰোঁ। তাতো যদি মেলৱেৰ, মানে ভাইৰাছজাতীয় কিবা বস্তু ওলায়, তেন্তে কি হ'ব?
ৰিচেণ্টলি দেখা গৈছে যে প্লে ষ্ট'ৰত 145 এপছত উইণ্ডোজ মালৱাৰ পোৱা গৈছে। চ' গুগলে সেই সকলোবোৰ এপৰ সেৱা বন্ধ কৰি দিয়া দেখা গৈছে। ইয়াৰ ফৌজে আইছৰ অৰ্থাৎ ISRO বৈজ্ঞানিকৰ সহায়ত এটা মুখ্য দিশ লৈছে য'ত তেওঁলোকে ইণ্ডিজিনিয়াছ বলিষ্টিক মিছাইল ডিফেন্স অৰ্থাৎ BMD-SHIELD মানে মিছাইল আক্ৰমণৰ পৰা ভাৰতীয় মহাকাশত এটা কভাৰ দি ৰক্ষা কৰাৰ ব্যৱস্থাৰ টেষ্টিং কৰি আছে। এই পৰীক্ষাটো ওড়িশাৰ কষ্টত গৱেষণা চলাই আছে। বৃহস্পতিবাৰে অৰ্থাৎ 2 আগষ্টত ইয়াৰ পঞ্চমটো পৰীক্ষা কৰা হৈছে। তদুপৰি ইয়াৰ আগতে March 1, 2017, February 11, 2017, December 28, 2017 আৰু July 14, 2018 এই পৰীক্ষাসমূহ পুনৰ কৰা হৈছিল। ভাৰতে 2টা লেয়াৰ BMD-SHIELD বনাইছে য'ত শত্ৰু মিছাইল আকাশী লেয়াৰ 20 কিলোমিটাৰৰ পৰা 40 কিলোমিটাৰ পৰ্যন্ত আগৰ পৰা নিৰীক্ষণ কৰিব পাৰিব আৰু শ্বুট কৰিব পৰা যাব। পৃথিৱীত সবতছে বেছি ফোন কোনে বনায় জানেনে? স্যামসাং কোম্পানীয়ে পৃথিৱীত সবতছে বেছি ফোন বনায়, মানে সবতছে বেছি শ্বিপমেণ্ট স্যামসাং কোম্পানীয়ে কৰে। আৰু দ্বিতীয়তে আহে এপল কোম্পানী। কিন্তু এতিয়া দেখা গৈছে যে হুৱাৱে কোম্পানীয়ে এপলক ওফৰাই 2 নম্বৰত থিতাপি লৈছে। ইমানেই শ্বিপমেণ্ট কৰিছে হুৱাৱে এতিয়া। সেইটো জানেই, এতিয়া ট্ৰেণ্ড চলি আছে অৰ্থাৎ 18:9 এক্সপেক্ট ৰেচিঅ' মোবাইলৰ অথবা বেজেলেছ ডিছপ্লে ফোনৰ। বাট হয়তো আমাৰ মাজলৈ নতুন এটা ট্ৰেণ্ড আহিব পাৰে এই বিগত বছৰটোত। সেইটো হৈছে এখন ডিছপ্লেত ভাঁজ দিয়া ফোন অথবা অন স্ক্ৰীন বেণ্ডেবল স্মাৰ্টফোন। হাৱাই, স্যামসাং সকলোৱে আজি নিজৰ নিজৰ পেটেণ্ট মুকলি কৰিছে। চাওঁচোন 2019 সৰ্বপ্ৰথম কোনটো কোম্পানীয়ে বেণ্ডেবল স্মাৰ্টফোন আমাৰ মাজলৈ আনিব পাৰে। এইখিনিতে আমাৰ ভিডিঅ'টো সমাপ্ত হৈছে। গতিকে সেইকাৰণে লাইক আৰু কমেণ্টত বন্যা যাতে বোৱাই দিয়ক। পৰৱৰ্তী সপ্তাহত আকৌ লগ পাম আমাক একেই টেকনিকেল বাতৰিৰে। ফৰাইলে ধন্যবাদ। মন হীৰা দৈ চাইকেল নহয় ফিলিঙা, মন হীৰা দৈ।